কিমান ডাঙৰ হল আপোনাৰ লৰা ছোৱালী পঢ়ি শুনি ডাঙৰ মানুহ ভাল মানুহ হ'ব পাৰিবনে নাই চতুৰ্থ স্তম্ভত আজি আপোনাৰ সন্তানৰ ভৱিষ্যতৰ গেৰাণ্টি যি হৈ আছে একেবাৰে ভাল হোৱা নাই আজিৰ পৰা যি হ'ব সেইটোহে আটাইতকৈ ভাল হ'ব সন্তান অভিভাৱক আৰু ভৱিষ্যতৰ চিন্তা চতুৰ্থ স্তম্ভ দ্য লাইফ চেঞ্জিং শ্ব' আজি নিশা 7:55 বজাৰ পৰা লাইভ